Hi friends, welcome back to my YouTube channel. Aaj am logo moi puri prosit kori dekha hoyeisu. Tar karone moi apnake dekhise loisu ata guri. Tat moi esamus nimok disu. Nimok khin di bhal dhorone mix koribo lagibo. Tar pasot iyat moi disu refined tel. Apnake dekhise moi refined tel khini di en dhorone mix korisu. Tar pasot hatere ekhini bhal dhorone muthibo lagibo. Ei recipe tu moi khai jete khubi bhal pao. Apnalokeo khai bhal pai sake gorom gorom puri banai khai. কেন ধৰণে পুৰি প্ৰস্তুত কৰিব পাৰি মই আজি এই ভিডিঅটো আপোনাক বনাই দেখাবলৈ লৈছো ভিডিঅটো সম্পূৰ্ণৰূপে চাব আপোনালোকে দেখিছে মই ৰিফাইন তেল দি প্ৰথমতে আৰাগুইখিনি মিক্স কৰি লৈছো তাৰ পাছত এতিয়া মই ইয়াত দিব লাগিব পানী মই গৰম পানী ব্যৱহাৰ কৰিছো এন ধৰণে আপোনালোকেও গৰম পানী ব্যৱহাৰ কৰিব এতিয়া মই এখিনি ভাল ধৰণে মঠি লব লাগিব যিমান ভাল ধৰণে আপোনালোকে মুঠে মানে ভাল ধৰণে আপোনালোকে পুৰিটো প্ৰস্তুত কৰিব পাৰিব আপোনালোকে দেখিছে এনে ধৰণে আপোনালোকে মই যিখনে দেখাইছো সেই ধৰণে আপোনালোকে মুঠিবলৈ চেষ্টা কৰিব ইয়া মোৰ অলপ পানীটো কম হৈছে আৰু অলপ পানী ইয়াত দিব লাগিব দি পেলাই মুঠিব লাগিব আপোনালোকে দেখিছে মই এতিয়া আৰু অলপ পানী দি দিছো এতিয়া মোৰ এইখিনি প্ৰায় মুঠি হৈছে এইখিনি মুঠি হোৱাৰ পাছত এইখিনি মই অলপ সময় ৰাখি দিব লাগিব যেতিয়া আপুনি যদি এনে ধৰণে মুঠি লোৱাৰ পিছত 15-20 মিনিট সময় ৰাখি দিয়ে তেতিয়া ভাল ধৰণে মিক্স হৈ যায় এখনি ভাল ধৰণে মিক্স হ'বৰ কাৰণে আপোনালোকে 15-20 মিনিট সময় ৰাখি দিব ভাল ধৰণে মুঠি হোৱাৰ পিছত এনে ধৰণে আপোনালোকে যদি পুৰি বনায় আপোনালোকে খাই কোমলো পাব আৰু বহুত টেষ্টি হয় এনে ধৰণে পুৰি প্ৰস্তুত কৰিলে এনে ধৰণে আপোনালোকে মই যিধৰণে দেখাইছো সেই ধৰণে আপোনালোকে মুঠিব ভাল ধৰণে গোটেইখিনি মিক্স হৈ যাব ya মই এতিয়া এখিনি 15 মিনিটৰ কাৰণে থাকি দিম আপোনালোকে দেখিছে মোৰ 15 মিনিট হৈ গৈছে এতিয়া মই এখিনি ৰঙাই লৈছো এতিয়া মই এখিনি লাডু কৰি লব লাগিব মই যিখনে দেখাইছো সেই ধৰণে আপোনালোকে বনাই যাব তাৰ আগতে যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই তেতিয়া চেনেলটো ছাবস্ক্রাইব কৰিব আৰু কাষত যদি বেল আইকন আছে সেই বেল আইকনটো প্ৰেছ কৰিব এতিয়া আপোনালোকে দেখিছে মোৰ এখিনি ভাল ধৰণে কমপ্লিট হৈছে এতিয়া মই দেখুৱাৰ ধৰণে আপোনালোকে লাডুখন প্ৰথমতে কৰি ল'ব তেতিয়া অতি সহজতে আপোনালোকে বনাব পাৰিব ইয়া মই এনে ধৰণে দীঘল দীঘলকৈ কৰি লৈছোঁ তাৰপিছত মই লাডুখিনি কৰি গৈছোঁ এনেধৰণে আপোনালোকে লাডুখিনি কৰি যাব আপোনালোকে এনেধৰণে ঘৰটো বনাই খাব পাৰিব সন্ধিয়া চাহৰ লগত বা আপোনাৰ ফালে যদি আলহী আহে আপোনালোকে আলহীকো এনেধৰণে বনাই খাব পাৰিব অতি কম সময়তে আপোনালোকে প্ৰস্তুত কৰিব পৰা এটা ৰেচিপি এইটো এয়া এতিয়া মোৰ গোটেইখিনি গোটা গোটা হৈ গৈছে এতিয়া মই এনেধৰণে হাতেৰে গোল কৰি লৈছোঁ এইধৰণে আপোনালোকে হাতেৰে গোল কৰি ল'ব লাডুখিনি এটা এটাকৈ মই দেখুৱাৰ ধৰণে আপোনালোকে গোল কৰি ল'ব তেতিয়া আপোনালোকৰ বনাবলৈ ভাল হ'ব এতিয়া মই ইয়াত দি লৈছোঁ বেলনাখনৰ ৰিফাইণ্ড তেল দি মই দেখুৱাৰ ধৰণে আপোনালোকে সানি ল'ব তাৰপিছত মই বেলনা বাইডালটো সানি লৈছোঁ এতিয়া মই বেলি লওঁ প্ৰথমতে ৰুটি আপোনালোকে দেখিছে মোৰ এনেধৰণে আপোনালোকে গোল গোলকৈ বেলিব বেছি ডাঙৰ কৰিব নালাগে সৰু সৰু কৰিলেহে দেখিবলৈ পুৰিটো ভাল হয় এই আপোনালোকে দেখিছে মোৰ এটা বেলি হৈ গৈছে এয়া এতিয়া মই অন্য এটা আপোনালোকক বেলি দেখাবলৈ লৈছোঁ এনেধৰণে প্ৰথমতে আপোনালোকে বেলি ল'ব দেখিছে মই বেছি ডাঙৰ কৰা নাই অলপ সৰু সৰুকৈ আপোনালোকে বেলি ল'ব এতিয়া মোৰ বেলি হৈ গ'ল মই দুটা হৈছে মই বেলি থাকিম বনাই থাকিম যিহেতুকে এতিয়া মই বনাবৰ কাৰণে ষ্ট'ভৰ ওপৰত কেৰাহীখন পাতি দিছোঁ আপোনালোকে দেখিছে কেৰাহীখন গৰম হৈ অহাৰ লগে লগে মই ইয়াত দিছোঁ ৰিফাইণ্ড তেল তেলখিনি অলপ সময় গৰম হ'বলৈ লাগিব সেইকাৰণে মই গৰম হৈছে নাই চাবৰ কাৰণে মই আটা লাডু দি দিছোঁ আটা গুড়িৰ দেখিছে আপোনালোকে মোৰ তেলখিনি গৰম হৈ আহিছে এনেধৰণে আপোনালোকে তেলখিনি গৰম হৈছে নাই চাই ল'ব পাৰিব দেখিছে মোৰ তেলখিনি গৰম হৈ গ'ল এতিয়া মই দি দিছোঁ পুৰিটো সেয়া দেখিছে আপোনালোকে পটাপট কেনেধৰণে পুৰিটো হৈ আহিছে এয়া
মই দিয়া এটো আকো লুটিয়াই দিম এন ধৰণে আপোনালোকে লুটিয়াই দিব ইয়া আপোনালোকে দেখিছে মোৰ পুৰি প্ৰস্তুত হৈ গৈছে এন ধৰণে আপোনালোকে বনাই খালে আপোনালোকে খাই থাকিবলৈ মন যায় যেতিয়া বহুত টেষ্টি লাগে এন ধৰণে খাই এতিয়া মই এটো লুটি দি দিছোঁ এতিয়া মোৰ এইটো পুৰি হৈ গৈছে মই আপোনালোকক আকৌ এটা বনাই দেখাবলৈ লৈছোঁ এয়া ছেকেণ্ডটো আপোনালোকক দি দিছোঁ এইটো মোৰ এতিয়া লুটিয়াব পৰা হৈ গৈছে আপোনালোকে দেখিছে বেছি সময় নাৰাখিব অলপ সোনকালে সোনকালে আপোনালোকে লুটিয়াই দিব এয়া এইটো আপোনালোকে দেখিছে মোৰ হৈ গৈছে পুৰি মই আপোনালোকক আৰু এটা বনাই দেখাব বিচাৰিছোঁ এতিয়া মই আৰু এটা পুৰি দি দিছোঁ এনেধৰণে আপোনালোকে ঘৰত আলহী আহিলে খুৱাব পাৰিব বা আপোনালোকৰ ঘৰত আপোনালোকে নিজেও বনাই খুৱাব পাৰিব সন্ধিয়া সময়ত এনেধৰণে চাহৰ লগতো খুৱাব পাৰে আপোনালোকে ভাজিৰ লগতো খাব পাৰে এনেধৰণে আপোনালোকে প্ৰস্তুত কৰি চাবচোন যদি ভিডিঅ'ত চাই ভাল পালে তেতিয়া প্লিজ মোৰ চেনেলটো লাইক কৰিব কমেণ্ট কৰিব আৰু সকলোলৈ বন্ধু বান্ধৱীলৈ হোৱাটছআপ ফেচবুকৰ জৰিয়তে শ্বেয়াৰ কৰিব আকৌ এটা নতুন ভিডিঅ' লগ পোৱাৰ আশাৰে আজিলৈ আপোনালোকক বিদায় দিছোঁ ধন্যবাদ।